মহিলা বিশ্বকাপলৈ হাজু ভাৰত মণিপুৰৰ হাত খেলুৱে পালে স্থান হেউজি ঘাহনিত দুবৰীৰ জাদু দেখুৱাবলৈ সাজু হৈছে ভাৰতৰ সোতৰৰ অনূৰ্ধ মহিলা ফুটবল দল ভাৰতত অনুষ্ঠিত হ'বলগীয়া ফিফা মহিলা সোতৰ অনূৰ্ধ বিশ্বকাপৰ বাবে ভাৰতে ঘোষণা কৰিলে একৈশজনীয়া দল এঘাৰ অক্টোবৰৰ পৰা ভাৰতত অনুষ্ঠিত হ'ব ফিফা মহিলা সোতৰ অনূৰ্ধ বিশ্বকাপ প্ৰতিযোগিতা এ গ্ৰুপত থকা আয়োজক দেশ ভাৰতে এঘাৰ অক্টোবৰত আমেৰিকা যুক্তৰাষ্ট্ৰ চৈধ্য অক্টোবৰত মৰক্কো আৰু সোতৰ অক্টোবৰত ব্ৰাজিলৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাত নামিব তিনিওখন খেল অনুষ্ঠিত হ'ব ভুৱনেশ্বৰৰ কলিংগ ষ্টেডিয়ামত ভুৱনেশ্বৰৰ উপৰিও প্ৰতিযোগিতাৰ মেচসমূহ অনুষ্ঠিত হ'ব গোৱাৰ মাৰগাঁও আৰু মহাৰাষ্ট্ৰৰ নৱী মুম্বাইত পূৰ্বতে ভাৰতীয় মহিলা দলে বিশ্বকাপত অংশগ্ৰহণ কৰা নাই যাৰ বাবে এইবাৰ কঠিন যুঁজ হ'ব মহিলা দলটোৰ বাবে এই কথা জানিবলৈ দিছে ভাৰতীয় মহিলা সোতৰ অনূৰ্ধ বিশ্বকাপৰ প্ৰশিক্ষক থমাছ ডেনাৰ্জীয়ে আনহাতে দুভৰিৰ যাদুৱে মহিলা সোতৰ অনূৰ্ধ ফিফা বিশ্বকাপত ভাৰতবাসীক মহাচন্ন কৰিবলৈ স্থান লাভ কৰিছে উত্তৰ পূবৰ ৰাজ্য মণিপুৰৰ সাতগৰাকী খেলুৱৈ ভাৰতীয় মহিলা ফিফা বিশ্বকাপ দলত স্থান লাভ কৰা মণিপুৰৰ সাতগৰাকী খেলুৱৈ হৈছে মনালিছা দেৱী মৈৰাং থেম মেলোডি চানু কেইচাম চিল্কি দেৱী হেমাম ববিনা দেৱী লিচাম লিণ্ডা কম চেৰটো ৰেজিয়া দেৱী লাইশ্ৰাম আৰু চেলিয়া দেৱী লাক টং বাম সোতৰ অনূৰ্ধ ফিফা বিশ্বকাপ ফুটবলত ভাৰতৰ খেলুৱৈৰ লগতে উত্তৰ পূবৰ সাতগৰাকী খেলুৱৈৰ দুভৰিৰ যাদু চাবলৈ এঘাৰ অক্টোবৰ দিনটোলৈ অধিক আগ্ৰহেৰে ৰৈ আছে ভাৰত তথা উত্তৰ পূববাসী